নমস্কাৰ মই মিতুস্মিতা আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো এটা নতুন ভিডিঅ'ৰ হৈতে আশা কৰো আপোনালোকৰ ভাল মোৰো ভালে আৰু আজি ৰাতিপুৱা সোনকালে উঠি মেলি গাপা ধুই এতিয়া মই আজৰি এতিয়া ভাবিছো এটা ব্ৰেকফাষ্ট বনাও এনে মানে সাধাৰণতে ৰুটি সুটি বনোৱাই হয় মায়ে ৰুটি সুটি বনায় আজি খালি মায়ে ৰুটি নবনালে সেইকাৰণে মোৰাও এতিয়া ৰুটি বনাব মন যোৱা নাই ভাবিলো পাস্তাকে বনাও সোনকালে হৈও যাব খাইও ভাল লাগিব আৰু সেইকাৰণে আজি ব্লগটোকে ষ্টাৰ্ট কৰি দিলো আৰু পাস্তা বনোৱাৰ ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰিম ঠিক আছে তেতিয়া হলে বলক পাস্তা বনাই লওঁ আৰু এটা কথা মোৰ 10k হ'ব হৈছে আৰু অলপমান বাকি আছে এতিয়াও আপোনালোকেতো গম পাবই মোৰ দেখিলে চেনেলত কিমান সাবস্ক্ৰাইবাৰ আছে আপোনালোকে যি সকলে মোক সাবস্ক্ৰাইব কৰা নাই এতিয়াও মোৰ ভিডিঅ' চাই কিন্তু সাবস্ক্ৰাইব নাই কৰা প্লিজ সাবস্ক্ৰাইব কৰি দিয়ক 10k কৰি দিয়ক সোনকালে পূজাৰ আগত ভাল লাগিব তেতিয়া গাজৰ লৈছো পিয়াজ লৈছো এইবোৰ কাটি মেলি লওঁ ভালকে আৰু হেফালে মই বইল কৰি থৈছো পাস্তা জলকীয়া কিটা খাইটো গুছাই লওঁ পাস্তা বইল হ'ব আৰু এখিনি কাটি লওঁ তেতিয়ালৈকে অলপমান আদা দিম এয়া পাস্তাখিনি মোৰ উতল আহিলে আৰু মই বেছি উতলিবও দিয়া নাই লগালগ গেছটো বন্ধ কৰি দিলো আৰু এইখিনি মই এতিয়া ভালদৰে এই চৰিয়াটোত কাঢ়ি লম এটো এটা ফুটা থকা চৰিয়া দেখিছেনে এনেকে চৰিয়াটোত কাঢ়ি ল'ব আৰু এটা চৰিয়াৰ ওপৰত এইটো খৰাহি ৰাখি মই এতিয়া পাস্তাখিনি ইয়াতে বাকি লম এইখিনি মানে সসত থাকিবলৈ নিদিব তেতিয়া বেছি অভাৰ কুক হৈ যাব আৰু বেছি পেলপেলিয়া লাগিব খাই ভাল নালাগিব সেইকাৰণে আপোনালোকে এনেকে সসটোৰ পৰা কাঢ়ি থব আৰু এইখিনি একদম ফ্ৰেছ মানে ঠাণ্ডা পানীৰে ধুই দিব এতিয়া এই পানীখিনি পেলাই মই এই চৰিয়াটোৱে বেছিনত এনেকে পাতি মই চৰিয়াটো এটো ওপৰত দি পেলাই নি এতিয়া মই এই পানীৰে ধুনিয়াকে পাস্তাখিনি ধুই দিম যাতে ঠাণ্ডা হৈ যায় আৰু অভাৰ কুক নহওক কাৰণ গৰম পানীটোৱে তাক আৰু অলপমান গৰমকে কৰি মানে বেছি হিজাই দিব সেইকাৰণে ঠাণ্ডা পানীৰে ধুই দিব লাগে আৰু ইয়াতে মই নিমখ দি উতলাইছিলো সেইকাৰণে নিমখ দিওতে আকৌ সাৱধান হ'ব লাগিব আমি এইখিনি মই ভালদৰে ধুই ললো আৰু এইখিনি এটা ধুনিয়াকে ধোৱাৰ পাছত এই পানীখিনি মই আতৰাবৰ কাৰণে সসটো ওপৰত এই চৰিয়াটো দি দিম আৰু যাতে পানীখিনি তলত পৰে আৰু ইয়াৰ পৰা পানীখিনি নিগৰি যায় আৰু মই বনাবলৈও যথেষ্ট সময় আছে পানীখিনি ভালদৰে আতৰি যাব এতিয়া মই গাজৰ কাটি লৈছো পিয়াজ এইখিনি কাটি লওঁ আৰু তাৰ পাছত লগালগ বনাব লাগিব ঠিক আছে মই এইখিনি কাটি লওঁ আপোনালোকক দেখাই থাকিম কথা পাতি নাথাকো খালি মোৰ সবজি কাটি হৈ গল সবজি মানে পিয়াজ লৈছো দুটা ডাঙৰ তাৰপিছত গাজৰ লৈছো সৰু দুটা জলকীয়া তিনটামান নহৰু আদা অকনমান খুন্দি লোৱা নাই কাটি লৈছো সৰুকে তাৰ পাছত মছলাৰ ভিতৰত মই এয়া কাশ্মীৰ মিৰ্চ দিম অকনমান তাৰ পাছত ধনিয়া পাউডাৰ অকনমান দিম আৰু গৰম মছলা অকনমান দিম তাৰ পাছত দিম এয়া চিলি সস অকনমান আৰু টমেটো সস অকনমান আৰু মই ভাজিম ঘিউত ভাজিম ইয়াতে চামুচ মই এনেকৈ উলিয়াই লৈছো এচামুচ বা চামুচ দিম ঘিউত আপোনালোকে বাটাৰটো ভাজিব পাৰে ঘিউটো ভাজিব পাৰে একো কথা নাই এয়া মই গেছ জ্বলাইছো আৰু কেৰাহী পাতি লৈছো এয়া কেৰাহী গৰম হ'ল এতিয়া কেৰাহী গৰম হলত মই 1 চামুচ ঘিউ দি দিছো আৰু অকনমান দি দিছো তাৰ পাছত ইয়াতে মই দি দিম এয়া গেছটো মই কমাই দিছো দেখিছেনে একদম কমাই দিছো তাৰ পাছতে দি দিছো জলকীয়া অকনমান ভাজ খাই লওক আদা নহৰু কেঁচা গোন্ধটো যাওক এতিয়া মই ইয়াতে দিম গাজৰ কাৰণ গাজৰটো ভাজোতে গাজৰ দিম কাৰণ গাজৰটো ভাজোতে অকনমান সময় লাগিব সেইকাৰণে টান যিহেতু এটো ফাৰ্ষ্টতে দি লৈছো মটো পিয়াজটো আকৌ ভাজি থাকোতে পিয়াজটো সোনকালে ভিজি যাব ফাৰ্ষ্ট সেইকাৰণে মই অকনমান গাজৰ দি লৈছো পিয়াজো গৈছে আৰু অকনমান একেলগে আছিল যে আপোনালোকে ইয়াতে যিকোনো সবজি এড কৰিব পাৰিব টেষ্টি এড কৰিব পাৰিব গেছটো অকনমান কমাই দিছো কাৰণ ঘিউ যে জ্বলি যাব সেইকাৰণে গেছটো কমাই ভাজিছো এটা গাজৰখিনি অকনমান কালাৰটো আহিছে মই দেখিছো
এয়া আহিছেনে গাজৰটো অকণমান ফ্ৰাই হৈছে পুৰা কালাৰো আহিছে এনেকুৱাতে মই দি দিম ইয়াতে পিঁয়াজ এইখিনি এটা ভাজি থাকিম যেতিয়া পিঁয়াজটো অকণমান কালাৰ আহিব তেনেকুৱাতে মই পাস্তাখিনি এড কৰিম এতিয়া ইয়াতে মই নিমখ দিছোঁ নিমখ মই এই পিঁয়াজখিনি আন্দাজতহে দিছোঁ কাৰণ পাস্তাত নিমখ দি থোৱা আছিলে কমিলে দি দিম বাৰু এতিয়া নিদিওঁ এয়া পিঁয়াজখিনি অকণমান গোল্ডেন ব্ৰাউন হৈছে আৰু এতিয়া মই এয়া গোল্ডেন ব্ৰাউন হৈছে এতিয়া মই ইয়াতে দি দিছোঁ এইখিনি পাস্তাখিনি দিয়াৰ পাছত মই ইয়াতে এড কৰিম মছলাখিনি কিন্তু এতিয়া মই অকণমান লৰাই লওঁ এইখিনি লৰাই ল'লোঁ মই অকণমান ভিডিঅ' নকৰিলোঁ মানে মই অকলেহে আছোঁ দিগদাৰ হৈছে ভিডিঅ' কৰি দিবলৈ মানুহ নাই অকণমান এয়া কাশ্মীৰী মিৰ্চ দিছোঁ আপোনালোকে মছলা নিদিলেও কথা নাই খাবলৈ অকণ টেষ্ট হ'বৰ কাৰণে এয়া অকণমান ধনিয়া দিছোঁ তাৰপাছতে মই অকণমান গৰম মছলা ইয়াতে এড কৰিছোঁ হৈ গ'ল এইখিনি আকৌ মই এতিয়া লৰাই লোৱাটো ভিডিঅ' নকৰোঁ নহ'লে কেৰাহী চেৰাহী চব পৰিয়ে যাব আৰু খাবলৈ নাপাম এয়া অকণমান এইখিনিও ভাজি লৈছোঁ নতু বইলকৈ খালে যেনেকুৱা লাগিব কাৰণে এতিয়া মই অকণমান এইখিনি ভাজি লৈছোঁ যাতে মই ভাজি থোৱা পিঁয়াজ গাজৰৰ এই ফ্লেভাৰটো যাতে পাস্তাটো সোমায় সেইকাৰণে মই অকণমান এইখিনি ভাজিছোঁ জুইটো কম কৰি থৈছোঁ আৰু খুব সঘনাই এনেকৈ লৰাই আছোঁ তেতিয়া এইখিনি সোমাই যাব আৰু পাস্তাটো অকণমান ফ্ৰাই টাইপ হ'ব আৰু বৰ বইল নিচিনা নহ'ব এনেকৈ এতিয়া মই অকণমান চচ দি লৈছোঁ আৰু এচামুচ দি দিম এয়া চিলি চচ এয়া চামুচে দিম অকণমান কমকৈ দিছোঁ কাৰণ জলকীয়াও দিছোঁ সেইকাৰণে চিলি চচ এচামুচ দি এইখিনি গোটেইখিনি লৰাই ল'ম হৈ গ'ল আৰু দেখিবলৈ টেষ্টি লাগিছেনে বাৰু হৈ গ'ল আপোনালোকে এনেকৈ খাই চাব পাৰে মই এতিয়া বাঢ়ি লওঁগৈ তাৰপিছত আকৌ আপোনালোকক দেখাম বাৰু ধুনীয়াকৈ কাৰণ কেৰাহীত কালাৰটো অকণমান য়েল্ল' টাইপ হৈছে কিন্তু দেখাত মানে মই নিজে দেখাত বহুত বেছি টেষ্টি হৈছে মই আপোনালোকক দেখাই আছোঁ ৰ'ব উলিয়াই লওঁ কেৰাহীৰ পৰা এয়া মোৰ পাস্তা ৰেডি হৈ গ'ল দেখিছেনে কিমান টেষ্টি হৈছে দেখাতেই ইমান টেষ্টি হৈছে খাবলৈ যে কেনেকুৱা টেষ্টি হৈছিলে মই ইমান ভাল পালোঁ খাবলৈ মাহঁতেও খাই খুব ভাল পালে মানে একদম বিৰাট বেছি ধুনীয়া আপোনালোকে একদম এনেকৈ বনাই চাবচোন মই যেনেকৈ বনাবলৈ মানে শিকাই দিছোঁ তেনেকৈ বনাই চাবচোন বিৰাট বেছি ভাল পাব আলহীকো খুৱাব পাৰিব আৰু আজি ভিডিঅ'টো তেতিয়াহ'লে ইমানতে সামৰিছোঁ বাই বাই আকৌ লগ পাম